Mrs. Kitchen and Auntie video late. Yeah, I said that I got a lot of conman Ulaza to a Kamata, sir. Aro Kalibanesilu, black mutton curry, imane, testy whistle, recipe to egg dumbbell egg donor, Apunal can eat chop, halpaba, silo recipe to tapasot, areta, busto, Nalco, Zoya, get a queso. Aro video to look at a hamoidim, hefozonable and a parova, as if video to second, a palette at the bullock at yami, recipe to silo, tapasot, busto to silo. Tinita dangor pias, bakoli gusailosu. এতিয়া গেছৰ বাৰ্ণাৰটো অন কৰি লৈছো ইয়াতে এটা পিয়াজ পুৰি দিছো পিয়াজটো ভালদৰে পোৰ খাবলৈ এডাল চেপেনাৰে এনেদৰে চাৰিওফাল ঘূৰাই ঘূৰাই ইলুটি হিলুটি কৰি দিছো এতিয়া মোৰ সম্পূৰ্ণ পিয়াজটো পোৰ খাই আহিলে বাকী কিটা পিয়াজো এনেদৰে পুৰি ললো তিনিওটা পিয়াজ সম্পূৰ্ণকৈ পুৰা হৈ গ'ল এতিয়া এটা মিডিয়াম সাইজৰ বাটিত এবাটি ডালিমৰ গুটি লৈছো ডালিমৰ গুটিখিনি এতিয়া এটা মিক্সিৰ জাৰত দি দিছো এতিয়া এনেদৰে পিছি ললো ডালিমৰ গুটিখিনি এতিয়া পিছি লোৱা ডালিমৰ গুটিখিনিৰ লগতে পুৰি লোৱা পিয়াজ কিটা টুকুৰা টুকুৰকৈ কাটি দি দিছো এতিয়া দিছো ডাঙৰ চামুচৰে দুচামুচ দৈ ডাঙৰ চামুচৰে এচামুচ আদা নহৰু পেষ্ট দিছো এতিয়া গুটেখিনি মিলাই এটা মিহি পেস্ট তৈয়াৰ কৰি ললো এয়া এনেদৰে পেস্টটো তৈয়াৰ কৰি ললো আধা কেজি মাটন ধুই মেলি সাফা কৰি ললো এতিয়া ইয়াতে দি দিছো পিছি লোৱা ডালিম দৈ পেস্টখিনি লগতে দিলু পৰু চামুচৰে আধা চামুচ নিমখ এতিয়া গুটেখিনি হাতেৰে ভালদৰে মেৰিনেট কৰি পেলাইছো আৰু এঘণ্টামানৰ কাৰণে ঢাকি থৈ দিছো এখন তাৱা গৰম কৰি লৈছো ইয়াতে ডাঙৰ চামুচে এচামুচ গুটা ধনিয়া গুটা জিৰা সব লং ইলাচি ডালচেনি অকণমান আৰু কেইটামান জালুক ৰোষ্ট কৰি ললো গুটা মছলাখিনি ঠাণ্ডা হলত মিক্সিৰ বাটিটোতে পিছি ললো এতিয়া কুকাৰটো গৰম কৰি অলপমান সৰহকৈ মিঠাতেল গৰম কৰি ললো মিঠা তেলখিনি গৰম হৈ আহিলে এতিয়া ইয়াতে দি দিলো তিনি খিলা তেজপাত মিহিকৈ কাটি লোৱা এবাটি পিয়াজ ইয়াতে দি দিলো এতিয়া পিয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি আছো পিয়াজখিনি ৰঙচুৱাকৈ ভাজ খাই আহিলে এতিয়া ইয়াতে দি দিলো মেৰিনেট কৰি থোৱা মাটনখিনি আৰু হাই ফ্লেমত 10 মিনিটৰ কাৰণে মাটনখিনি ভাজি লৈছো সৰু চামুচে আধা চামুচ নিমখ দিলো সৰু চামুচে আধা চামুচ হালধি দিলো আধা চামুচ কাশ্মীৰ মিৰ্চ পাউডাৰ দিলো আধা চামুচ জিৰা গুড়ি দিলো আৰু দিলো আধা চামুচ ধনিয়া গুড়ি সৰু চামুচে আধা চামুচ মিট মচলা দিলো আধা চামুচ দিলো গৰম মচলা ডাঙৰকৈ কটা কেইটুকুৰামান আলু ইয়াতে দি দিলো
এতিয়া আকৌ মিডিয়াম ফ্লেমত 5 মিনিটৰ কাৰণে মছলা মাটন গুটেখিনি ভালদৰে ভাজি লৈছো এতিয়া ইয়াতে দি দিছো মিক্সিত পিছি লোৱা গুটা মছলাখিনি ডাঙৰ চামুচৰে পায় 2 চামুচমান দিছো 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত ভাজি ললো এতিয়া গ্ৰেভিখন মই জিমান জোখত কৰিম বুলি ভাবিছো হিমানটো পৰিমাণত দিলু গৰম পানী আৰু কুকাৰৰ হাফৰখন বন্ধ কৰি দিছো 5টামান হুইছেল লগাই দিছো কুকাৰটো এতিয়া ঠাণ্ডা হল হাফৰখন খুলিব পৰা হল এতিয়া ইয়াতে দি দিছো ডাঙৰ চামুচৰে চামুচ গৰু ঘিউ তৈয়াৰ হৈ গল ডালিমৰ গুটি দি বনোৱা মাটন এটা সম্পূৰ্ণ বেলেগ ৰেচিপি আপোনালোকে কেতিয়াবা ট্ৰাই কৰি চাব এইকিটা হৈছে আমাৰ সজোৱা পুতলাকিটা বহুত আছিলে ইয়াত তাৰে দুটা ভাঙিলে মানে ইয়াত থকা নিয়ও লাগিছে বহুত চপিস এনেকুৱা সজাই সজাই থোৱা আছিলে এনেকুৱা চাৰিটা আছিলে তাৰে দুটা ভাগিলে তাৰ পাছত কি হল মই পেলাই দিবলৈ লৈছিলোঁ কিন্তু এওঁ থৈ দিলে হা ৰব দেখুৱাইছো বস্তুটো এওঁ মানে গছ এজোপাৰ তলতে পুতি থলে পুতি থৈ আমি আকৌ হাঁহিছোঁ চবেই কিনো হ'ব এইটো এয়া চাব দেই এইয়া এইজোপা গছত এইটো পুতলাটো ৰব বেক কেমেৰা কৰি ভালকৈ দেখুৱাই দিছোঁ এয়া গছজোপাতে মানে গুৰিতে পুতি থ'লে লাষ্টত এয়া শিপাই সতে মানুহজনীয়ে পূৰা একদম গছজোপা সাৱটি ধৰিছে ইমানেই ধুনীয়া হৈ গৈছে ন পূৰা এটা সুন্দৰ আইডিয়া হৈ গ'ল আৰু আৰু আপোনালোকৰ এনেকুৱা চৌপিচ কেনেবাকৈ ভাঙিলে এনেদৰে গছৰ গুৰিতে পুতি থ'বচোন এয়া আৰু শিপাৰ সতে পুতি থৈ দিলে এয়া শেষত একদম ধুনীয়াকৈ মানে দেখিয়ে ভাল লাগিছে বস্তুটো এইকেইদিন বতৰটো ইমান বেয়া নহয় বৰষুণ দি আছে এতিয়াও চিপচিপীয়া বৰষুণটো দি আছে তথাপিও মানে কামটো আছে যে যাব লাগিব আমি তেন্তে গৈ থাকোঁ আৰু শেষত ভিডিঅ'টো লগতে ইমানতে সামৰি দিছোঁ